Welcome back to my YouTube channel Bimun Vlogs. Dangorok namaskar, horuk morom. So guys, আপোনালোকক তো ইকেদিন তো ভিডিও দিব পৰা নাই আপোনালোকে মোৰ প্ৰবলেমটো গম পাইছে সাগে মই ইনষ্টাগ্ৰামতো কৈছো আৰু আজি মই ভিডিওটো কৈ দিও একচুয়ালি মোৰ গ্ৰেণ্ডমাদাৰ আগতে কেইটামান ব্লগাৰ সো যোনটো মোৰ একচুয়ালি গুৱাহাটীৰ পৰা আহি থকা ব্লগটোত সো হেতু ব্লগত মই কৈছোৱে মোৰ যে গ্ৰেণ্ডমাদাৰ অলপ ভাল নাছিল গাটো সো সেই কাৰণে ৰিসেন্টলি 4 days হৈ গল এক্সপায়াৰ্ড হৈ যোৱা সো এই কাৰণে মই ভিডিও বনাব পৰা নাই তথাপিও আজি অলপ কিবাকে ৰুম চুম বন্ধ কৰি কিনে এটা ভিডিও বনাও বুলি ভাবি যোনটো লাষ্ট ব্লগত কৈছিলো ন মানডে আৰু ফ্ৰাইডে ব্লগ দিম বুলি সো দিব নোৱাৰিম মানডে তো গলে সো এতিয়া ফ্ৰাইডে সো ফ্ৰাইডে আহি আছে সো সেইকাৰণে ভাবিলো আপোনালোকক এটা জাৰো হয় আৰু দেখাম নেকি আপোনালোকক বস্তুটো আৰু আপোনালোকক ট্ৰাই কৰিও দেখাম কেনেকুৱা বস্তুটো আৰু যদি মোৰ যদি অলপ বেলেগ টাইপ হৈ যায় তেনে মই চাও এটা কন্টেস্ট পাতি দিব পাৰো ঠিক নাই আৰু এতিয়া তো চিপছ মানে এইটো বস্তু কৈয়ে দিলো ৰিভিল কৰিয়ে দিলো চিপছ বুলি সো এইটো হৈছে জলো চিপছ যোনটো বহুত ডেঞ্জাৰ হয় বহুতে ডেঞ্জাৰ আৰু আপোনালোকে সাগে গম পাইছে যোনে গম পায় জলো চিপছৰ কথা আৰু মানে এই চিপছতকে বহুত বেছি আৰু ইমান জালা মাই গড OMG সো ইয়াৰ পিছত এইখিনি লিখা আছে আপোনালোকক ভালকে দেখাম আপোনালোকে লাগালে ভিডিওটো পোষ্ট কৰি কিনে পাউজ কৰি কিনে আপোনালোকে চাব পাৰিব কি লিখা আছে তাত আৰু এটো বহুত ৰিস্কি হয় বাট তথাপিও আপোনালোকক মই ট্ৰাই কৰি দেখাম বহুত কেটা ভিডিও দেখিছো নিজৰ ৰিস্কত খাব লাগিব আৰু চাও এটো একবাৰ ট্ৰাই কৰি চাও বহুত ডেঞ্জাৰ হয় আৰু আপোনালোকে অলপ পেকেটটো চাই লওক আৰু আনবক্সিং কৰি দেখাম আপোনাৰ আগতে সো চাওক ভিডিওটো আনবক্সিং কৰিম তাৰ পিছত মই মানে এটো খাম So guys, এইটো হৈছে জলো চিপছ আৰু ইয়াৰ পিছত লিখা আছে ফাৰ্ষ্টতে পিছৰটো দেখাই দিও ইয়াত লিখা আছে eat at your own risk not for the faint of heart not everyone will enjoy the extreme heat এইবিলাক লিখা আছে আৰু এইটো হৈছে বস্তুটো এতিয়া নালাৰু মই গ্লোভস পিন্ধি কিনে লাৰিব ট্ৰাই কৰিম সো এইবিলাক চাওক মাউথ অন ফায়াৰ এইবিলাক লিখা আছে লগতে RIP বুলিও লিখা আছে বহুত ডেঞ্জাৰ হয় তো পেকেটটো আৰু মোৰ লগত আছে এজন আৰু প্লেয়াৰ আছে হয় কেমেৰাটো আৰু ইয়াৰ 50-50 কৰিম ওকে সো এতিয়া আমি সাম কেনেকুৱা লাগে খাই কিনে ফায়াৰ সো বেলেগে কোনো ট্ৰাই নকৰিব আৰু যোনে জালা খাবৰ কাৰণে মানে জালা খাই কিনে ভাল পায় হিহতে ট্ৰাই কৰিব পাৰে সো এতিয়া আমি খাই চাম আৰু মোৰ লগত আছে অলপ সো ইটো যদি বেছি জালা লাগি যায় তেন্তে তাৰ কাৰণে মই ৰাখিছো মিঠাই যোনটো আচ্ছা মিঠাই বুলি ক'লে সুইটস বুলি ক'লে হৈ যায় সো মিঠাই ৰাখিছো আছে মিঠাই ৰসগোল্লা বুলি কয় সো ইটো সেফটিৰ কাৰণে আৰু এতিয়া আমি খাম আৰু চাও কিমান মিনিট থাকিব পাৰো খা সো খালো
গৰম হৈ আছে চকুদি পানী ওলাই গৈছে চাওঁ কাই কিমান মিনিট থাকিব পাৰে থাৰ্টি মিনিটছ চেলেঞ্জ হয় এইটো চকুদি পানী ওলাই গৈছে ঢিলাই পোৱা নাই মুখত পানী এনেকা জমা লাগিছে জিভাখন 30 minutes চাওক সাবমিট মই সাবমিট কৰিলোঁ বম জ্বালা ধৰিছে অ'কে মই কৰিছোঁ এতিয়া এতিয়া অকণমান ৰিলেক্স আৰু জ্বালা ধৰি আছে কিন্তু আৰু খাম মিঠাই মিঠাই এভেইলেবল আনি দিছোঁ জ্বালা লাগিছে চকু ডাঙৰ হৈ গৈছে অ'কে চ' লগ পাইছোঁ বম জ্বালা ধৰিছে অলৰাইট চ' গাইজ খালোঁ ইমান জ্বালা ইয়াত বহুত বাজি আছে এতিয়া অলপ পাছত কৈ আছোঁ বাকীখিনি খবৰ কথা বহুত জ্বালা লাগিছে কেতিয়া আপোনালোকে ট্ৰাই নকৰিব বাকীখিনি পাছত কৈ আছোঁ চ' গাইজ চকুটো পুৰা ৰঙা হৈ আছে আগতে ক'লোঁ অলপ আগতে 4টা গল্লা খালোঁ মোৰ লগৰটোও খাল চ' আপোনালোকে কেতিয়াও ট্ৰাই নকৰিব গাখীৰো খালোঁ আপেলো খালোঁ ইয়াত পুৰা জ্বলি আছে একদম চ' প্লিজ কেতিয়াও ট্ৰাই নকৰিব মই ভাবিছিলোঁ বেছি জ্বালা নহ'ব বুলি মানে যিখিনি পৰিমাণতকৈ বহুতে বেছি হৈ যায় আৰু ইয়াৰো ৰিয়েকশ্যন বহুত বেয়া চ' মোৰ চকু দেখা পাই আছে এইবিলাক আৰু একো নকওঁ বেছি চ' আজিলৈ এইখিনিয়ে ব্লগটো যদি ভাল পাইছে তেতিয়া লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই সিহঁতে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আজিলৈ এইখিনিয়ে বম জ্বালা লাগিছে প্লিজ কেতিয়াও ট্ৰাই নকৰিব এইটো বস্তু ভাবিছিলোঁ বেছি জ্বালা নহয় বুলি এতিয়াও ইমান 4টাকৈ মিঠাই খোৱাৰ পিছতো যদি এনেকুৱা হয় OMG RIP ডাইৰেক্ট বাই বাই লগ পাইছোঁ চকু টকু পুৰা ফুলি গৈছে একদম চ' বাই বাই লগ পাইছোঁ নেক্সট ব্লগত কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম কিপ ছাপৰ্টিং কিপ লাভিং চাইনিং অফ বিমুন ব্লগছ চ' বাই বাই উগাৰ আহি আছে চ' বাই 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 Wake up every time, yeah, I hate love. I'm lost and I'm confused, and yes, I take drugs. When your thoughts are coming through, you said I fake love. All nights I spent with you, said you can't trust. All the things I did to you. Drugs got me, now I gotta stay